গুৱাহাটীত সম্পূৰ্ণ লকডাউন কিয়? মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক এই প্ৰশ্ন প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ দেওবাৰে দিশপুৰৰ চৰকাৰী আৱাস গৃহত আয়োজিত এখন সংবাদমেলত প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক দহটা প্ৰশ্ন কৰিলে। সম্পূৰ্ণ লকডাউনত খাতি খোৱা লোকসকলৰ কি হ'ব বুলিও প্ৰশ্ন উত্থাপন কৰে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। আনহাতে বিগত পাঁচ বছৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কি কাম কৰিলে সেই সন্দৰ্ভত ৰাজ্যক শ্বেতপত্ৰ দিবলৈও প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে আহ্বান জনায়। RTI যেতিয়া কৰিলে তেওঁলোকেতো হিচাপ কৰি দিলে, তেওঁৰ নাম আছিলে ৰঞ্জন কুমাৰ মেধি। তেওঁলোকে ক'লে যে 565 আজি গড় মৃত্যু, তেওঁলোকেতো গড় হত্যা হৈছে, হয় হত্যাই কওক বা মৃত্যুৱে হওক, কথাটো একেটাই। ইমান গড় কেনেকৈ মৃত্যু হ'ব? আৰু আমাক সেইটো কাৰণে মই হোৱাইট পেপাৰ এখনো বিচাৰিছোঁ যে আমাৰ দিনত কিমান মৃত্যু হৈছে, আমাৰ 15টা বছৰত আৰু এওঁলোকৰতো 4 বছৰ। আমাৰ ঘৰৰ আৰু ইমান দিন কিয় লুকুৱাই ৰাখিছে? যদি ইমান ঘৰ আজি মৃত্যুৱে হৈছে, তেওঁলোকে নেচাৰেল ডেথ বুলি ক'বলৈ বিচাৰিছে, ইমান নেচাৰেল ডেথ কেতিয়াও হ'ব নোৱাৰে, তেতিয়াহ'লে গৈ নাইকিয়াই হৈ যাব। আজি যদি বছৰে বছৰে যদি 100তকৈ বেছিয়ে হ'ব, 500 হেৰি হ'লে 125মানকৈ যদি হ'বলৈ হয়, তেতিয়া নেচাৰেল ডেথ এনেধৰণৰ নেচাৰেল যদি হৈছে তাৰ কাৰণেও দায়ী হ'ব লাগিব, তাৰ কাৰণেও আজি দায়ী হ'ব লাগিব। সেয়েহে আজি আমি কৈছোঁ যে আজি গড়হত্যা ক্ষেত্ৰতেই হওক, বস্তুৰ দাম কমোৱাতেই হওক, নিবনুৱা সমস্যা সমাধান কৰাৰ ক্ষেত্ৰতেই হওক, সোৱণশিৰি প্ৰজেক্টৰ আজি যি কি কয় গাৰ্ড ৱালখন ভাঙি গৈছে, লেণ্ডশ্লাইড হৈছে, তাতো আজি তেওঁলোকে কৈছিল যে ইয়াৰ কাম আমি বন্ধ কৰিম। আজি ক'ত যিমানবিলাক আশ্বাস দিছিল এই সকলোবিলাক আশ্বাস আজি ফুটুকাৰ আজি ফেন আজি হৈছে। ঠিক ইয়াৰ বাদেও অসমত যিবিলাক ঘটনা ঘটি আছে, বিশেষকৈ আজি অখিল গগৈকে বিভিন্ন ধৰণৰ যিধৰণে তেওঁক আজি জেলত ৰাখিছে, আৰু এই ক্ষেত্ৰত আজি ঠিক ওলাইছে যে ইউনাইটেড নেশ্যনৰ হিউমেন ৰাইটছ কাউন্সিলো তেওঁক আৰু দেৱাংগী কলিতা আদি কৰি এওঁলোকক আজি মুক্তি দিবৰ কাৰণে আজি দাবী জনাইছে। আৰু ইউনাইটেড নেশ্যন কাউন্সিলো আজি কৈছে যে এওঁলোকৰ যিটো বাক স্বাধীনতা, সেই বাক স্বাধীনতা আজি বন্ধ কৰিবৰ কাৰণে আজি কাৰ কাৰণে বিৰুদ্ধে মাত মতাৰ কাৰণে তেওঁক আজি বিনা কাৰণত আৰু বিশেষকৈ তেওঁলোকক নেশ্যনেল ছিকিউৰিটি এক্ট আৰু টেৰৰিষ্ট এক্টত যাতে বেল নাপায় এইবুলিও আজি ইউনাইটেড নেশ্যনেল কাউন্সিলে আজি ক'বলগীয়া হয়। তাতকৈ আৰু কি পৰিতাপন? ইউনাইটেড নেশ্যনেল হিউমেন ৰাইট কাউন্সিলো আজি অখিল গগৈ বা দেৱাংগিনী কলিতাৰ ভাৰতবৰ্ষৰ ক্ষেত্ৰত মোদী চৰকাৰে, অসমৰ সোণোৱাল চৰকাৰে যে যিসকলে আজি আজি বাক স্বাধীনতা বা আমাৰ সংবিধানে দিয়া অধিকাৰৰ হৈ এখন বিলৰ বিৰুদ্ধে মতাৰ কাৰণে আজি তেওঁলোকক মিছা গোচৰ দি যাতে বেল নাপায়, তাৰটোৱেই নহয় ইউনাইটেড নেশ্যন আজি হিউমেন ৰাইট কাউন্সিলো আজি ক'বলগীয়া হৈছে। ইয়াৰ বাদেও আজি দেশত আজি যি চাইনাই যিধৰণেৰে আজি গোটেই ভাৰতবৰ্ষৰ বিশেষকৈ লাডাখ অঞ্চলত আজি যি কেইদিনমান আমাৰ বাতৰি সদায় দেখিছেই, দিনে দিনে অগ্ৰাসন হোৱাটোৱে আমি দেখিবলৈ পাইছোঁ, যিটো কাৰণে আজি আমি মোদী চৰকাৰকো আজি আমি